নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনিৰ বাবে যথেষ্ট ডাঙৰ খবৰ জনাব চেষ্টা কৰিম। এইসকল হিতাধিকাৰী নিশ্চিত বঞ্চিত হ'ব নেকি অৰুণোদয় আঁচনিৰ পৰা? কোনসকল হিতাধিকাৰী নিশ্চিতৰূপে বঞ্চিত হোৱাৰ সম্ভাৱনা আছে? স্বঘোষণাপত্ৰত স্বাক্ষৰ কৰাসকলৰ নাম আহিবনে অৰুণোদয় লিষ্টত? সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, অৰুণোদয় আঁচনি সম্পৰ্কে আপুনি দুটা কথা স্পষ্টভাৱে মনত ৰাখিব লাগিব। আপুনি অৰুণোদয় আঁচনিৰ কাৰণে হিতাধিকাৰী হিচাপে যেতিয়া আপুনি আবেদন পত্ৰ পঠিয়াইছিল, অৰ্থাৎ অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে আপুনি আবেদন কৰিছিল, সেই সময়ৰ পৰা অৰুণোদয় লিষ্টত আপোনাৰ নামটো অহালৈ আপুনি দুটা বেছিক কথা জানিব লাগিব, বুজিব লাগিব। সেই দুটা বেছিক কথা আপোনালোকক বুজাই দিব চেষ্টা কৰা হৈছে এই ভিডিঅ'টোৰ জৰিয়তে। প্ৰথমটো কথা হ'ল যে আপুনি অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হ'বলৈ আপুনি অৰুণোদয় আঁচনিৰ যিখিনি প্ৰপত্ৰ সেইটো ফিল আপ কৰি জমা দিব লাগিব। সেই প্ৰপত্ৰটো বহুতে ইতিমধ্যে জমা দিছে। যিসকলে অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হ'ব বিচাৰে তেওঁলোকে ইতিমধ্যে জমা দিছে। দ্বিতীয় কথাটো হ'ল যে অৰুণোদয় আঁচনিৰ ফৰ্মটো আপুনি ফিল আপ কৰি জমা দিলেই এইবাৰ পূৰ্বৰ দৰে অৰুণোদয় হিতাধিকাৰী আপুনি হ'ব নোৱাৰিব, কিয়নো এইবাৰ অসম চৰকাৰে লৈছে এটি বিশেষ ব্যৱস্থা, আৰু সেই বিশেষ ব্যৱস্থাটো হৈছে স্বঘোষণা পত্ৰ। আৰু ইতিমধ্যে বিভিন্ন বিভাগীয় কৰ্তৃপক্ষৰ হাতত সেই স্বঘোষণা পত্ৰ ইতিমধ্যে আহি উপস্থিত হৈছে। আৰু বিশেষ খবৰৰ পৰা জানিব পৰা অনুসৰি বহুসংখ্যক হিতাধিকাৰী অৰুণোদয় আঁচনিৰ পৰা বাদ পৰিব কেৱল চৰকাৰৰ এই স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰাৰ এই পদ্ধতিটোৰ কাৰণে, কিয়নো এতিয়ালৈকে যথেষ্ট সংখ্যক হিতাধিকাৰীয়ে স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰাৰ সুবিধা পোৱা নাই বা তেওঁলোকক সুবিধা প্ৰদান কৰা হোৱা নাই, যাৰ কাৰণে অৰুণোদয় আঁচনিত হিতাধিকাৰী হিচাপে যোগ্য বুলি বিবেচিত হৈও তেওঁলোক অযোগ্য বুলি অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ পৰা নিশ্চিতৰূপে বাদ পৰিব, কিয়নো স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰা অবিহনে আপুনি অৰুণোদয় আঁচনিৰ লিষ্টত আপোনাৰ নামটো উঠাব নোৱাৰিব। যাৰ কাৰণে এতিয়ালৈকে যিসকলে স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰিব পৰা নাই বা বহুতে এইবুলি অভিযোগ কৰে যে যাৰ ওচৰত স্বঘোষণা পত্ৰ আহিছে, যি বিভাগীয় কৰ্তৃপক্ষৰ হাতত স্বঘোষণা পত্ৰ আহিছে, সেই তেওঁলোকে সেই স্বঘোষণা পত্ৰ তেওঁলোকক স্বাক্ষৰ কৰিব দিয়া নাই বা তেওঁলোকে কোনো ধৰণৰ যোগাযোগ হিতাধিকাৰীসকলৰ সৈতে কৰা নাই। তো যিকেই নহওক, এনেকুৱা হিতাধিকাৰীসকল যিসকল স্বঘোষণা পত্ৰ স্বাক্ষৰ কৰা নাই তেওঁলোক কিন্তু অৰুণোদয় লিষ্টত তেওঁলোকৰ নাম আহিব বুলি আশা কৰিব নোৱাৰে, কিয়নো আপুনি স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰাৰ পিছতহে আপুনি অৰুণোদয় আঁচনিৰ কাৰণে ইলিজিবল এইটো বুজাব। আৰু কিয়নো অৰুণোদয় আঁচনিত বিভিন্নজনে ধনী ব্যক্তিয়ে আবেদন কৰিব পাৰে, যেতিয়াই স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰি দিব লাগিব, আণ্ডাৰটেকিং ছেল্ফ ডিক্লেৰেশ্যন দিব লাগিব, তেতিয়াই কিন্তু আপুনি ইয়াতে যিখিনি চৰ্ত আৰোপ কৰা থাকিব সেইখিনি মানি ল'বলৈ টান পাব আৰু অযোগ্য হিতাধিকাৰী ইয়াৰ পৰা বাদ পৰাৰ সম্ভাৱনা থাকে। গতিকে অসম চৰকাৰে এটি অভিনৱ পন্থা গ্ৰহণ কৰিছিল, কিন্তু এই পন্থা গ্ৰহণ কৰাৰ পিছতো স্বঘোষণা পত্ৰত আহি গ'ল স্বজন প্ৰীতিৰ ভাৱ। বন্ধুসকল, এনেকুৱা অভিযোগ উত্থাপন কৰা হৈছে যে স্বঘোষণা পত্ৰ যাৰ ওচৰত আহিছে সি কোনো ধৰণৰ যোগাযোগ কৰা নাই বা তেখেতৰ যিয়ে আবেদন কৰিছে তাৰ স্বঘোষণা পত্ৰ ফৰ্মটো অহা নাই বুলি উল্লেখ কৰে। এনেকুৱাভাৱে বিভিন্ন ধৰণে অভিযোগ উত্থাপন কৰে। তো এইখিনিতে আপোনালোকক জনাই ৰাখোঁ যে যিসকলে ইতিমধ্যে স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰিছে তেওঁলোকে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হ'বনে, তেওঁলোককো ইয়াৰ পৰা বাদ দিয়া হ'ব। এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হৈ আছে, স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰাৰ পিছত সেই ঘোষণা পত্ৰ সহকাৰে আপোনাৰ নামটো বিভাগীয় কৰ্তৃপক্ষই ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ হাতত জমা দিব লাগিব, আৰু এই কামখিনি যদি স্বঘোষণা পত্ৰত স্বাক্ষৰ গ্ৰহণ কৰা ব্যক্তিজনে কৰা নাই তেতিয়াহ'লে কিন্তু আপুনি স্বঘোষণা পত্ৰত স্বাক্ষৰ কৰাৰ পিছতো আপোনাৰ নামটো অৰুণোদয় লিষ্টত নাহিব পাৰে। এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ কাৰণে, যাৰ কাৰণে অৰুণোদয় আঁচনিত যোগ্য হিতাধিকাৰী বঞ্চিত হ'ব বুলি বহুতে আশা ব্যক্ত কৰে। বহুত নিৰাশা হ'ব ধৰিছে বহু হিতাধিকাৰী যে তেওঁলোক যোগ্য হোৱাৰ পিছতো বিভিন্ন কাৰণত অৰুণোদয় আঁচনিৰ পৰা বাদ পৰিব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব, লগতে অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে আপুনি কোনটো প্ৰব্লেম বেছি ফেচ কৰিছে ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব বুলি আশা কৰিছোঁ। আজিলৈ এৰিছোঁ, ধন্যবাদ।